প্ৰিয় ছাত্ৰ ছাত্ৰীসকল মই তোমালোক সকলোকে পুনৰবাৰ এই চেনেলটোলৈ স্বাগতম জনাইছোঁ আৰু আজি মই তোমালোকৰ কাৰণে ক্লাছ টেনৰ ছ'চিয়েল ছাইন্সৰ ৰিভাইজড ক'ৰ্চ কণ্টেণ্ট টু থাউজেণ্ড টুৱেণ্টি টু যি মানে পৰীক্ষা হ'ব তোমালোকৰ ফাইনেল একজাম তাৰ কাৰণে তোমালোকৰ কি কি মানে চিলেবাছ লাগিব কোনখিনি কোনখিনি চেপ্তাৰৰ কোনখিনি মানে ইউনিট লাগিব কোনখিনি বাট পৰিব সেইখিনি মই আজিৰ ডিটেইলছত এই ভিডিঅ'টোত জনাম গতিকে তোমালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাবা আৰু লগতে চেনেলটোলৈ যদি নতুনকৈ আহিছা ছাবস্ক্ৰাইব কৰিবা তোমালোকৰ আশ্বাস যদি কিবা থাকে নিশ্চয় কমেণ্ট কৰিবা ভিডিঅ'টো কেনেকুৱা পালা নিশ্চয় জনাবা আৰু কিবা পৰামৰ্শ থাকিলেও নিশ্চয় দিবা গতিকে আমি আৰম্ভ কৰোঁ আহাচোন বাৰু এয়া তোমালোকে স্ক্ৰীণত দেখিছাই যে ৰিভাইজড ক'ৰ্চ কণ্টেণ্ট অনলি ফৰ HSLC or AHM examination 2022 in view of COVID 19 pandemic. যে ছেবাৰ মানে যি কৰ্চ আছে তোমালোকৰ ছ'চিয়েল চাইন্সৰ সেই ক'ৰ্ছৰ এইবাৰ তোমালোকৰ ফৰ্টি পাৰ্চেণ্ট কমাই দিয়া হৈছে আগৰবাৰ থাৰ্টি পাৰ্চেণ্ট কমাই দিছিলে এইবাৰ আৰু কিছুসংখ্যক মানে ইউনিট তোমালোকক কমাই দিয়া হৈছে আৰু সেইমতে তোমালোকে পৰীক্ষাৰ কাৰণে প্ৰিপেৰেশ্যন কৰিব লাগিব তাতে তোমালোকে এইটোও নিশ্চয় মনলৈ আহিছে যে এইবাৰ পৰীক্ষা হ'বনে নাই এইবাৰ পৰীক্ষা কি হিচাপত হ'ব এইবিলাক কথা এতিয়ালৈকে আমিও অৱগত হোৱা নাই গতিকে তোমালোকেতো শিকিবলগীয়াখিনি শিকিবই লাগিব গতিকে বেলেগ কথা চিন্তা নকৰি তোমালোকে কি কি পৰীক্ষাৰ কাৰণে প্ৰিপাৰেচন কৰিব লাগিব কোনখিনি কোনখিনি ইউনিট লাগিব গোটেইখিনি এই ভিডিঅ'টোত পাই যাবা গতিকে আহাচোন তোমালোকক কি কি লাগিব চাওঁ এতিয়া তোমালোকে নিশ্চয় দেখি চাই যে থিয়ৰীত ট'টেল মাৰ্কছ থাকিব নাইণ্টি ইণ্টাৰনেল এচেচমেণ্টত থাকিব টেন আৰু এই থিয়'ৰীৰ নাইণ্টি মাৰ্কছৰ ভিতৰত তোমালোকে পাছ কৰিবলৈ হ'লে টুৱেণ্টি চেভেন মাৰ্কছ পাব লাগিব আৰু গোটেই তোমালোকৰ এই থিয়ৰীৰ নাইণ্টি মাৰ্কছৰ কাৰণে সময় থাকিব তিনি ঘণ্টা পাছ মাৰ্ক এনেই থাৰ্টি হয় কিন্তু তোমালোকে যিখিনি ৰিটাৰ্ণ এক্সাম দিবা থিয়ৰিত নাইণ্টিৰ ভিতৰত টুৱেণ্টি চেভেন কিন্তু পাবই লাগিব ইফালেতো ইণ্টাৰ্নেল এচেচমেণ্টত দহ নম্বৰৰ ভিতৰত যিয়েই নোপোৱা মানে যিয়েই নোপোৱা মানে থ্ৰী টু মিনিমাম পাবই লাগিব আৰু তোমালোকে ৰিটাৰ্ণ এক্সামত টুৱেণ্টি চেভেন পাবই লাগিব এতিয়া আমি চাবাচোন ইউনিটসমূহতনো কি কি দিছে ইউনিটসমূহত তোমালোকে দেখিছাই স্ক্ৰীণত যে এইসমূহ মানে ইউনিট তোমালোক লাগিব ইয়াতে চোৱা চেপ্টাৰ ওৱান চেপ্তাৰ টু এনেকৈ দিয়া আছে আৰু ইউনিটবিলাকৰ নাম্বাৰবিলাকো দিয়া আছে সেইমতে তোমালোকে চাবা আৰু যিহেতু ইয়াতে ইংৰাজীত দিয়া আছে মই এই মানে স্ক্ৰীণ স্ক্ৰীণত তোমালোকক এইখিনি দেখুৱাৰ পিছত মই কিতাপতো অসমীয়া মিডিয়ামৰ যিখন তোমালোকৰ সমাজ বিজ্ঞান আছে তাত কিতাপতো মই চিন দি দি দেখুৱাই দিম গতিকে তোমালোকে চাই থাকা এয়া তোমালোকে দেখিছা চেপ্তাৰ থ্ৰী ফ'ৰ ফাইভ এইবিলাক তোমালোকে হিষ্ট্ৰীৰ দেখিলা তাৰপিছত জিঅ'গ্ৰাফিৰ পাইছা তোমালোকে ইয়াতে তোমালোকে নিশ্চয় দেখিবলৈ পাইছা পলিটিকেল ছাইন্স ইকনমিক্স গোটেইখিনিত দিয়া আছে তোমালোকক মই ইয়াৰে স্ক্ৰীণশ্বটসমূহো দি দিম আৰু লগতে মই এতিয়া তোমালোকক কিতাপখনত অসমীয়া মিডিয়ামৰ যিখন তোমালোকৰ যি তিনিখন কিতাপ আছে সমাজ বিজ্ঞানৰ তাত মই চিন ডি দি দেখুৱাই দিছোঁ এতিয়া মই প্ৰথমতে তোমালোকক ইতিহাস কিতাপখনৰ সূচী পত্ৰ দেখুৱাইছোঁ আৰু তাত যিবিলাক ইউনিটত ক্ৰছ চিন দিয়া আছে সেইবোৰ নালাগে আৰু য'ত একো চিন দিয়া নাই সেই ইউনিটবোৰ তোমালোকক পৰীক্ষাৰ কাৰণে লাগিব গতিকে এতিয়া চোৱা প্ৰথম অধ্যায়টো আছিল ইতিহাসৰ বংগ বিভাজন আৰু স্বদেশী আন্দোলন এই চেপ্তাৰটোৰ ওৱান পইণ্ট জিৰ' ওৱান ইউনিটটো সেইটো আছিল বংগভংগৰ পটভূমি তোমালোকে স্ক্ৰীণত দেখিছাই এইটো নালাগে গতিকে ক্ৰছ চিন এনেকৈ তোমালোকে দি থ'ব পাৰা তেতিয়া নিশ্চয় সুবিধা হ'ব পৰীক্ষাৰ কাৰণে পঢ়োঁতে তাৰপিছত বাকীকেইটা লাগিব ওৱান পইণ্ট জিৰ' টুত আছে বংগ বিভাজন তাৰপিছত আছে স্বদেশী আন্দোলন স্বদেশী আন্দোলনৰ ফলাফল স্বদেশী আন্দোলন আৰু জাতীয় কংগ্ৰেছ চৰকাৰৰ আন্দোলন বিৰোধী কৰ্মপন্থা এইকেইটা ইউনিট তোমালোকক লাগিব আৰু একেবাৰে শেষৰ ইউনিট যিটো আছে ওৱান পইণ্ট জিৰ' ছেভেনত স্বদেশী আন্দোলনৰ অৱদান এইটো নালাগে এতিয়া আহিছোঁ আমি দ্বিতীয় অধ্যায় মহাত্মা গান্ধী আৰু ভাৰতৰ স্বাধীনতা সংগ্ৰাম এই চেপ্তাৰটো তোমালোকৰ টু পইণ্ট জিৰ' ওৱান ইউনিটৰ পৰা টু পইণ্ট ওৱান টু ইউনিটলৈ আটাইখিনি লাগিব আৰু স্ক্ৰীণত তোমালোকে দেখাৰ নিচিনা টু পইণ্ট ওৱান থ্ৰীৰ পৰা টু পইণ্ট ওৱান এইটলৈকে এইকেইটা ইউনিট নালাগে মই ক্ৰছ চিন দি থৈছোঁ এইকেইটা ইউনিট তোমালোকক পৰীক্ষাৰ কাৰণে নালাগে তাৰপিছত টু পইণ্ট ওৱান নাইন ভাৰত ত্যাগ আন্দোলন লাগিব তাৰপিছত আকৌ টু পইণ্ট টু জিৰ'ত থকা ভাৰতীয় জাতীয় সেনাবাহিনী তোমালোকক নালাগে তাৰপিছত আহিছোঁ আমি তৃতীয় অধ্যায় অসমত ব্ৰিটিছ বিৰোধী জাগৰণ আৰু কৃষক বিদ্ৰোহ তাৰে তোমালোকক থ্ৰী পইণ্ট জিৰ' থ্ৰী পইণ্ট ওৱান থ্ৰী পইণ্ট টু এই ইউনিটকেইটা লাগিব আৰু থ্ৰী পইণ্ট থ্ৰী থ্ৰী পইণ্ট ফ'ৰ থ্ৰী পইণ্ট ফাইভ এই ইউনিটকেইটা তোমালোকক পৰীক্ষাৰ কাৰণে নালাগে মই ক্ৰচিং দিয়ে থৈছোঁ তোমালোকে আৰু এটা কথা মন কৰিবা মই ছাইডত যিটো জিৰ' ছেভেন বুলি দি থৈছোঁ সেইটো হৈছে মাৰ্কছ মানে তোমালোকৰ কেই নম্বৰ পৰীক্ষাত আহিব এই চেপ্তাৰটোৰ পৰা সাত নম্বৰ আহিব তোমালোকে নিশ্চয় বুজি পাইছা আগৰ স্ক্ৰীণখনতো যদি তোমালোকে চোৱা তেতিয়াহ'লে মই দেখুৱাই থৈ দিছোঁ যে প্ৰথম অধ্যায়ৰ পৰা যিখিনি ইউনিট লাগে তাৰ পৰা তোমালোকৰ ছয় নম্বৰ আহিব দ্বিতীয় অধ্যায়টোৰ যিখিনি ইউনিট লাগে তাৰ পৰা তোমালোকৰ সাত নম্বৰ আহিব এতিয়া আহিছোঁ তোমালোকৰ চতুৰ্থ অধ্যায় স্বাধীনতা আন্দোলন আৰু অসমত জাতীয় জাগৰণৰ এই চেপ্তাৰটোলৈ তাৰে তোমালোকে নিশ্চয় দেখিছা ফ'ৰ পইণ্ট জিৰ' জিৰ' ফ'ৰ পইণ্ট জিৰ' ওৱান ফ'ৰ পইণ্ট জিৰ' টু এইবিলাক লাগিব ফ'ৰ পইণ্ট জিৰ' থ্ৰী পৰা ফ'ৰ পইণ্ট জিৰ' ছিক্সলৈকে মই ক্ৰছ চিন দি থৈছোঁ গতিকে এইখিনি ইউনিট তোমালোকক নালাগে তাৰ পৰা আকৌ নালাগে ফ'ৰ পইণ্ট ওৱান ওৱান ফ'ৰ পইণ্ট ওৱান টু ফ'ৰ পইণ্ট ওৱান থ্ৰী এইকেইটা ইউনিট মই যে দেখুৱাই থৈছোঁ সেইকেইটা তোমালোকক ক্ৰছ চিন দিয়াখিনি নালাগে আৰু লগা ইউনিটখিনিৰ পৰা আহিব তোমালোকৰ আঠ নম্বৰ পৰীক্ষাত নিশ্চয় তোমালোকে ধৰিব পাৰিছা আৰু যদি কিবা আসুৱাহ থাকে নিশ্চয় কমেণ্ট কৰি জনাবা এতিয়া আহিছোঁ আমি ইতিহাসৰে পঞ্চম অধ্যায়টোলৈ ভাৰত আৰু উত্তৰ পূৰ্বাঞ্চলৰ সাংস্কৃতিক ঐতিহ্য ইয়াৰে তোমালোকক নালাগে ফাইভ পইণ্ট জিৰ' ওৱানৰ পৰা ফাইভ পইণ্ট জিৰ' ছেভেনলৈকে এইখিনি মই ক্ৰচিন দি থৈছোঁ এইখিনি নালাগে ফাইভ পইণ্ট জিৰ' এইটৰ পৰা তোমালোকক ফাইভ পইণ্ট ওৱান ফাইভলৈকে এইখিনি তোমালোকক লাগিব গতিকে তোমালোকে চিণ্ডি থোৱা আৰু এইখিনিৰ পৰা আহিব তোমালোকৰ সাত নম্বৰ মুঠ সাত নম্বৰ আহিব এতিয়া আহিছোঁ আমি অন্যান্য যিখিনি তোমালোকৰ ৰাজনীতি ভূগোল এইখিনি বিষয়লৈকে আহিছোঁ চ' অৰ্থনৈতিক ভূগোলৰ ভূগোল কিতাপখনৰ তাৰমানে অৰ্থনৈতিক ভূগোলৰ যিটো প্ৰথম অধ্যায় আছে তাৰে ওৱান পইণ্ট জিৰ' টু এইটো নালাগে অৰ্থনৈতিক ভূগোলৰ পৰিসৰ আৰু শাখাসমূহ এইটো নালাগে বাকীকেইটা ইউনিট লাগিব আৰু ইয়াৰ পৰা আহিব তোমালোকৰ মুঠ সাত নম্বৰ তাৰপিছত দ্বিতীয় অধ্যায়টোলৈ আহা পৰিৱেশ আৰু পৰিৱেশৰ সমস্যা এই গোটেই চেপ্তাৰটোৱেই তোমালোকক লাগিব আৰু ইয়াৰ পৰা আহিব মুঠ ছয় নম্বৰ আৰু তৃতীয় অধ্যায় পৃথিৱীৰ ভূগোলৰ তোমালোকক লগা ইউনিটকেইটা হৈছে থ্ৰী পইণ্ট ওৱান পৃথিৱীৰ চমু পৰিচয় থ্ৰী পইণ্ট টু মহাদেশ আৰু মহাসাগৰসমূহৰ বিতৰণ বাকী কেইটা ইউনিট তোমালোকক নালাগে মই ক্ৰছ চিন দি থৈছোঁ তোমালোকেও তেনেকৈ নিজৰ সুবিধা অনুযায়ী চিন দি ল'বা নিশ্চয় মানে পৰীক্ষাৰ কাৰণে পঢ়োঁতে সুবিধা হ'ব এতিয়া চতুৰ্থ অধ্যায়টোলৈ অহা অসমৰ ভূগোল ইয়াৰে কেৱল মাত্ৰ ফ'ৰ পইণ্ট টু পৰিবহণ ব্যৱস্থা এই ইউনিটটো নালাগে বাকীখিনি লাগিব আৰু এই ইউনিটটোৰ পৰাই তোমালোকৰ চৈধ্য নম্বৰ আহিব আৰু এটা কথা ইয়াতে মই তোমালোকে স্ক্ৰীণখনত দেখিছাই যে ওপৰত লিখা আছে থাৰ্টি ফাইভ বুলি অৰ্থাৎ তোমালোকৰ এই যিখন ভূগোল কিতাপ আছে সেই গোটেই মানে লগা চেপ্তাৰৰ ইউনিটৰ পৰা মিলি ট'টেল তোমালোকৰ পঁয়ত্ৰিছ নম্বৰ আহিব ভূগোলৰ পৰাই আৰু তোমালোকে এইটোও দেখিছিলা আগৰ যিটো মই দেখালোঁ ইতিহাসৰ পৰা তোমালোকৰ এই তোমালোকে দেখিছাই নিশ্চয় নম্বৰবিলাক মোৰ ভগাই দিয়া আছে তোমালোকে দেখিছাই ইয়াৰেও পঁয়ত্ৰিছ নম্বৰ ইতিহাসৰ পৰা আহিব আৰু ভূগোলৰ পৰাও পঁয়ত্ৰিছ নম্বৰ আহিব গতিকে তোমালোকৰ সত্তৰ নম্বৰ হৈ গ'ল আৰু তাৰপিছত বাকী ৰ'ল তোমালোকৰ বিছ নম্বৰ আৰু এই বিছ নম্বৰ আহিব ৰাজনীতি বিজ্ঞানৰ পৰা দহ নম্বৰ আৰু অৰ্থনীতি বিজ্ঞানৰ পৰা দহ নম্বৰ এতিয়া চোৱাচোন বাৰু ৰাজনীতি বিজ্ঞানৰ তোমালোকে দেখিছা স্ক্ৰীণত যিটো প্ৰথম অধ্যায় আছে ভাৰতীয় গণতন্ত্ৰ ইয়াৰ গোটেইখিনি ইউনিটেই লাগিব আৰু ইয়াৰ পৰা নম্বৰ আহিব তোমালোকৰ পাঁচ নম্বৰ তাৰপিছত তোমালোকে দেখিছা দ্বিতীয় অধ্যায় আন্তৰ্জাতিক সংস্থা ৰাষ্ট্ৰসংঘ আৰু অন্যান্য ইয়াৰে টু পইণ্ট ওৱান এই ইউনিটটো লাগিব এই ইউনিটটোৰ লগতে তোমালোকে নিশ্চয় দেখিছা টু পইণ্ট ওৱান ওৱান টু পইণ্ট ওৱান পইণ্ট টু টু পইণ্ট ওৱান পইণ্ট থ্ৰী এইবিলাকো লাগিব তোমালোকৰ মানে গোটেই ইউনিটটো লাগিলে ইয়াৰ ছাব ইউনিটখিনিও নিশ্চয় লাগিব গতিকে তোমালোকে এইখিনি চিন দি ল'বা ৰাষ্ট্ৰসংঘৰ উদ্দেশ্য আৰু ইয়াৰ অংগসমূহ এই চেপ্তাৰটোৰ টু পইণ্ট ওৱানৰ এই গোটেইখিনি লাগিব টু পইণ্ট টু লাগিব খালি মই যিটো স্ক্ৰীণত তোমালোকে দেখিছা ক্ৰছ চিন দি আছোঁ টু পইণ্ট থ্ৰী টু পয়েন্ট থ্রি ওয়ান টু পয়েন্ট থ্রি টু এই কেটা আর বাকি টু পয়েন্ট ফোরও লাগবে ইয়ারপাড়া আসবো তোমাল পাঁচ নম্বর তারপর অহা অর্থনীতিবিজ্ঞানলে প্রথম অধ্যায়টো আছে মুদ্রা আর ব্যাংক ব্যবস্থা মুদ্রা আর ব্যাংক ব্যবস্থার 1.03 পয়েন্ট ইউনিট আছে মুদ্রার ক্রমবিকাশর সংক্ষিপ্ত বিবরণী এই তোমালক নালাগে আৰু একেবাৰে তলত যিখিনি আছে ওৱান পইণ্ট ওৱান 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 পইণ্ট ওৱান টু আৰু ওৱান পইণ্ট ওৱান থ্ৰী ইউনিটকেইটা মই মানে দি থৈছোঁ থাকি চাই তোমালে ক্রস চিন দিয়া আছে তোমালোকক নালাগিব আৰু লগাখিনিৰ পৰা টোটেল আহিব পাঁচ নম্বৰ তাৰপিছত তৃতীয় দ্বিতীয় অধ্যায়টোলৈ অহা অৰ্থনৈতিক উন্নয়ন ইয়াৰে নলগা ইউনিট দুটা আছে টু পইণ্ট জিৰ ছেভেন আৰু টু পইণ্ট ওৱান ওৱান মই চিন দিয়ে থৈছোঁ যে ভাৰতৰ ভাৰতবৰ্ষৰ অৰ্থনৈতিক পৰিকল্পনা আৰু অসমত চলিত পঞ্চবাৰ্ষিক পৰিকল্পনা এই দুটা তোমালোকক নালাগে বাকী ইউনিটকেইটা লাগিব গতিকে তোমালোকৰ এই নাইণ্টি মাৰ্কছৰ গোটেইখিনি মই দি দিলোঁ কি কি আহিব কি কি ইউনিট তোমালোকৰ বাদ পৰিছে এই টু থাউজেণ্ড টুৱেণ্টি ওৱান টু থাউজেণ্ড টুৱেণ্টি টুৰ যি মানে চিলেবাছ আছে নতুনকৈ দিছে আৰু এইখিনি মই পোৱাৰ লগে লগে তোমালোকৰ সুবিধাৰ্থে ভিডিঅটো বনাই দিছোঁ কেনেকুৱা পাইছা নিশ্চয় জনাবা আৰু সেইমতে শুনা কৰিবা লগতে এই চেনেলটোতো লগা প্ৰশ্নসমূহৰ লগা তাৰমানে ইউনিট প্ৰশ্ন উত্তৰসমূহ মই দি থাকিম গতিকে তোমালোকে এই চেনেলটোৰ সৈতে জড়িত হৈ থাকিবা আজিৰ ভিডিঅটো চোৱাৰ কাৰণে তোমালোকক অশেষ ধন্যবাদ আৰু কমেন্ট কৰি জনাবা তোমালোকে কেনেকুৱা পালা আৰু যদি কিবা কিনা আছে সেইটোও নিশ্চয় জনাবা ধন্যবাদ